এইখিনিতে চৰাই এটা আছে ভাই, তললৈকে আহে একদম, তললৈকে খেদাকে পলাব লগা হয়। এইখিনি তাৰ এৰিয়া বুজায় আৰু কি। ৰাজপ্ৰসাদৰ লগত আহিলোঁ, ৰাজপ্ৰসাদৰ আজি গাঁৱলৈ। মানে সিহঁতৰ চাপানালত বহুতখিনি মাটি আছে, মোক দেখাবলৈ আনিছিলে। ইয়াতে বহুত ক'লে যে ইয়াত বহুত ফাৰ্মিং কি কৰিম, ফিচাৰী কৰিম, বহুতখিনি বিজনেছ তাৰ নলেজ আছে। তাৰ লগতে আহিলোঁ অলপ তাৰ নলেজবোৰ অলপ ল'বলৈ। মাটিখিনি এইখিনি বহুত খান্দি গ'ল, ফিচাৰীখিনি সেই তাৰ পৰা আছিলে, সিটো ছাইডৰ পৰা ইয়াৰ পৰা খান্দি JCB দি একদম ইয়ালৈকে লৈ আনিছে। মানে ফিচাৰীটোত বহুত ডাঙৰ কৰিব, যিমানে ডাঙৰ কৰা হ'ব মাছখিনি দিব পৰা যাব, দূৰলৈকে যাব, ডাঙৰ হ'ব। ভোক লাগিছে আৰু খাই ল'ম বুলি ভাবিছোঁ। বেগ এখন স্নেক্স আনিছে বোলে কিবা, আৰু বেলেগ কি আছে নেকি খাবলৈ? এই আজি ববকে মিছ কৰিছোঁ। দিয়া স্নেক্স কি আছে ওলোৱা, খোলা জলদি খোলা টপকে। আজি এই নেচাৰত আজি খানা খাই সঁচাকৈ মজা লাগে। স্নেক্সত কি আছে? আন্দা লৈছে আৰু এইটো ঘৰত বনোৱা বিস্কুট ন, ঘৰত এটা মজা ন। কি বতাহ, নেচাৰেল বতাহ, এইটোকে কয় নেচাৰেল বতাহ। চালা একদম 100% শুদ্ধ একদম। এইপিনে পাহাৰ, এইপিনে চাওক, এইটো চাইড কাৰ্বি আংলং পৰে গোটেইখন, আৰু এইপিনে বাগান চাগানো আছে আপোনালোকৰ, বহুতখিনি আছে এইপিনে। বেলেগৰ বোলে এইখিনি মাছকৰ বোলে টোপনি লাগিছে বোলে, শুয়ে দিওঁ নেকি বুলি ভাবিছে ন। যি বতাহ চলি আছে ধুনীয়া একদম। বেল আজি বেল পাৰি আছোঁ এতিয়া, ঘৰত গৈ পেলাই আছোঁ ঘৰত বেলৰ জুচ খাম এতিয়া। মাকক বনাব দিম, আমাৰ মায়ে বনাব নাজানে। তাৰ পৰা চাব দেই, বাজাৰ পৰা চাবা যা ভালকৈ। এতিয়া আমি ওলাই যাওঁ আপোনাৰ বনভোজ খাবলৈ। খোৱা লৈ আহিছোঁ, বনাবলৈ এটা বস্তু নাইকিয়া, সেইকাৰণে খোৱাৰ লগত লৈ আহিছোঁ এতিয়া। খানাৰ মাজত আমাৰ কণী পোলাও, চিকেন আৰু ৰুটি, গছৰ তলত বহি পেলাই নেচাৰৰ মজা লৈ, বেকগ্ৰাউণ্ডত পুলিচ চাউণ্ডো আহি আছে আৰু কিবা চৰাই মাতো আহি আছে, মজা লৈ খাই আছোঁ বাছ। খোৱা হৈ গ'লে এনেকৈ খোৱাৰ মজাটোও বেলেগ। এনেকৈ বনাই পেলাই সদায়তো ঘৰটো খাই থাকোঁ, লাগিলে বনাই পেলাই অনা হওক, এনেকৈ বহি পেলাই খোৱাৰ মজাটো এটা বেলেগ দিছোঁ। জলো পৰিছে ভাই, বেছি ৰ'দ পৰিলে টিকা ফটা ৰ'দটো আহিব নোৱাৰি। গৰমো থাকে, বৰষুণ হৈ থাকে, বতৰ থাকে, দুটা মিক্স। বহুত মাৰিছে। এগ্ৰিকালচাৰ ফাৰ্মিং কাম যোনে কষ্ট কৰিব পাৰে সিহে কৰিব দেই। কামো বেছি নাই, আজি ৰাতিৰ ভিতৰতে শেষ হৈ যাব। কাম শেষ হোৱা আৰু বহুতখিনি কাম আছে, সেইকাৰণে পানী চানী হেৰি কৰিব আছে, আৰু বহুতখিনি কাম আছে ধৰক।